সাগরীয় ঘূর্ণি রিমলৰ প্ৰভাৱত অসমত ছাত্ৰ সহ তিনিজন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে কেবাজনো লোক। মৰিগাঁওত এখন অটোৰে কলেজলৈ গৈ থকা অৱস্থাত গছ পৰি কৰুণ মৃত্যু হৈছে এজন ছাত্ৰৰ। পুৱা সংঘটিত হৈছে কৰুণ ঘটনাটো। মৃত ছাত্ৰজন ধূপগুৰিৰ গুৰুকুল মহাবিদ্যালয়ৰ কৌশিক আমফি। মৰিগাঁওৰ লগতে ঢেকিয়াজুলিত চলন্ত স্কুল বাছৰ ওপৰত বাগৰি পৰিল প্ৰকাণ্ড গছ। ধুমুহাত স্কুল বাছত প্ৰকাণ্ড গছ পৰি আহত হৈছে বাৰগৰাকী শিক্ষাৰ্থী। শোণিতপুৰ প্ৰশাসনৰ হেমাহিৰ ফলত সেন্ট উৰ্চলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশদ্বাৰতে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। সমান্তৰালকৈ দক্ষিণ কামৰূপৰ পলাশবাৰীৰ ৰাজা পুখুৰী গাঁৱত ধুমুহাত গছ পৰি মৃত্যু হৈছে লাৱণ্য কুমাৰী নামৰ এগৰাকী বৃদ্ধাৰ। দেওবাৰে নিশা নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত সংঘটিত ভূমিস্খলনত মৃত্যু হৈছিল পুতুল গগৈ নামৰ এজন শ্ৰমিকৰ। দেওবাৰে নিশাৰ পৰা অহা ধুমুহাৰ ফলত শদিয়াৰ পৰা ধুবুৰীলৈ হৈছে বিস্তৰ ক্ষতিসাধন। ঠায়ে ঠায়ে উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ আৰু বিদ্যুতৰ খুঁটা। গছ বিদ্যুতৰ খুঁটা উভালি পৰি ক্ষতিগ্ৰস্ত হৈছে কেইবাটাও পৰিয়ালৰ বাসগৃহ, অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে কেইবাখনো বাহন। ঘাইপথত গছ বিদ্যুতৰ খুঁটা উভালি পৰাত ঠায়ে ঠায়ে ব্যাহত হৈ পৰিছে যাতায়াত, স্তব্ধ হৈ পৰিছে বিদ্যুতৰ লগতে মোবাইল সেৱা। ধুমুহা বৰষুণৰ লগতে ভূমিস্খলনৰ ফলত গুৱাহাটী, মেঘালয় আৰু বৰাকৰ মাজত বিচ্ছিন্ন হৈছে যাতায়াত। ছ'চিয়েল মিডিয়াত মুখ্যমন্ত্ৰীয়ে শেহতীয়াকৈ পৰিস্থিতিক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে যদিও জিলা প্ৰশাসনৰ তৰফৰ পৰা এই পৰ্যন্ত জাৰি কৰা নাই কোনো ধৰণৰ হেল্পলাইন নম্বৰ। ৰিমলৰ তাণ্ডৱ। মৰিগাঁৱত এজন ছাত্ৰৰ মৃত্যু হৈছে, পলাশবাৰীত এগৰাকী মহিলাৰ মৃত্যু হৈছে। বহু ক্ষয় ক্ষতিৰ লগতে কেইবাজনো লোক আহত হৈছে, তিনিজন লোকৰ এতিয়ালৈকে মৃত্যু হৈছে। গুৱাহাটীকে ধৰি বহু জিলাত স্কুল বন্ধ কৰা হৈছে। গছ বাগৰি কেইবাখনো বাহন নষ্ট হৈছে। ভৰলুমঘৰত সংঘটিত হৈছে দুখন চাৰিচকীয়া বাহনত গছ পৰি বিধ্বস্ত হৈ পৰিছে। হাফলং শিলচৰত ৰাষ্ট্ৰীয় ঘাইপথ বিচ্ছিন্ন হৈ পৰিছে। মাজুলী উত্তৰ গুৱাহাটীৰ মাজত ফেৰী সেৱা বন্ধ কৰা হৈছে। বহু জিলাত এতিয়া স্কুল বন্ধ কৰা হৈছে, পাঠদান বন্ধ ৰখা হৈছে, বিদ্যুৎ সেৱা এতিয়া ব্যাহত হৈ পৰিছে। উজনিৰ পৰা নামনিলৈকে ধুমুহা, ধাৰাসাৰ বৰষুণ ৰাজ্যত বিভিন্ন প্ৰান্তত বহুতো হৈছে ক্ষয় ক্ষতি। ৰিমলৰ প্ৰভাৱত ইতিমধ্যে তিনিজন লোকৰ মৃত্যু হৈছে আৰু সাধাৰণ জনজীৱন ব্যাহত হৈ পৰিছে। নাৰেঙ্গী পাথৰকুৰিটো গছ পৰি ব্যাহত হৈ পৰিছে যাতায়াত। আজি পুৱাৰে পৰা হোৱা ধাৰাসাৰ বৰষুণ আৰু বতাহৰ ফলত বহু ঠাইত এতিয়া প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি পৰিছে। বিভিন্ন ঠাইত গছ বাগৰি পৰিছে আৰু যাতায়াত ব্যাহত হৈ পৰিছে। কোনো কোনো ঠাইত দেখা পোৱা গৈছে পানী হৈছে, কৃত্ৰিম বান দেখিবলৈ পোৱা গৈছে। ঠায়ে ঠায়ে ব্যাহত হৈ পৰিছে যাতায়াত। প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে ঘাইপথত। গছ বিদ্যুতৰ খুঁটা উভালি পৰাত ঠায়ে ঠায়ে ব্যাহত হৈ পৰিছে যাতায়াত, স্তব্ধ হৈ পৰিছে বিদ্যুতৰ লগতে মোবাইল সেৱা। ধুমুহা বৰষুণৰ বাবে ভূমিস্খলনো হৈছে কোনো কোনো ঠাইত। গুৱাহাটী, মেঘালয় আৰু বৰাকৰ মাজত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত। অসমত দেখা পোৱা গৈছে ৰিমলৰ প্ৰভাৱ, ৰিমলৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে। উজনিৰ পৰা নামনিলৈকে দেখা পোৱা গৈছে বিস্তৰ ক্ষয় ক্ষতি। ৰিমলৰ প্ৰভাৱত তিনিজন লোকৰ প্ৰাণহানি হৈছে, আহত হৈছে বহুতো লোক। আজি পুৱাৰে পৰা দেখা পোৱা গৈছে বিদ্যালয় খোলা আছিলে, প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা বা বন্ধৰ নিৰ্দেশনা জাৰি কৰা নাছিলে। তাৰ ফলত সদায় অহাৰ দৰে ছাত্ৰ ছাত্ৰীসকলে ওলাই আহিছিলে আৰু এই ধুমুহা বৰষুণৰ ফলত কেইবাগৰাকীও শিক্ষাৰ্থী আহত হোৱা দেখিবলৈ গৈছে। পুৱাৰ পৰা তিনিজন লোকৰ মৃত্যু হৈছে খবৰ আহিছে আৰু কেইবাজনো লোক ছাত্ৰ ছাত্ৰীকে ধৰি কেইবাগৰাকীও লোক আহত হৈছে ৰিমলৰ প্ৰভাৱত। ৰিমলৰ তাণ্ডৱ এক প্ৰকাৰ তাণ্ডৱ সৃষ্টি কৰিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা, ব্যাহত হৈ পৰিছে যাতায়াত। আহত হৈছে কেইবাগৰাকীও লোক, প্ৰাণহানি হৈছে তিনিজন লোকৰ। দেখিবলৈ পাইছোঁ যে শোণিতপুৰ জিলাত যিটো ASDM যিটো ডাইজেষ্টাৰ মেনেজমেণ্ট আছে তেওঁলোকৰ ফালৰ পৰাও যোৱাকালি জাননী জাৰি সতৰ্কতামূলক জাননী জাৰি কৰা হৈছিল। কিন্তু সতৰ্কতামূলক জাননী জাৰি কৰাৰ পিছতো মানে কি কাৰণত যে স্কুল খোলা ৰাখিলে, আচলতে এই যে গছটো পৰিছে, এজনৰ ভৰি ভাঙিছে আৰু বহুতো ছাত্ৰ ছাত্ৰী আহত হৈছে, ইয়াৰ কাৰণে কিন্তু একমাত্ৰ দায়ী শোণিতপুৰ জিলা প্ৰশাসন। যিহেতু ASDMৰ ফালৰ পৰা এই সতৰ্কতামূলক জাননী জাৰি কৰা হৈছিল, জাননী জাৰি কৰাৰ পিছতো প্ৰথমতে কথা হ'ল যে বিদ্যালয়খন কিয় খোলা ৰাখিলে, যে শোণিতপুৰ জিলাৰ বিদ্যালয়সমূহ কিয় খোলা ৰাখিলে। বাছখন
বিভিন্ন প্রাইভেট কার রখি আছিল, গাড়ি রাস্তা জাম হয়ে আছিল, বাসন আহিব পড়া নাছিল, সেই মুহূর্তে বাসন পড়ে গছডাল পড়ে কেজন ছাত্র ছাত্রী আহত হয়েছে আমি কব নো, যেহেতু আজ বরষুণের বতর, বরষুণের বতর কি স্টুডেন্ট আসে কিন্তু হসপিটাল নিছে আহত কেজন হসপিটালত নিছে, আর আমি মানে কিছু টিচার আমি ভিতর আসিল, যেটা আমি গম পালো দৌড়ি আইছো, নিশ্চয় দৌড়ি আহি আমি দেখি যে আমার স্টুডেন্ট খিনি আমার কিছু টিচার আগতীয়াকে আহিলে ততাতয়াকে হিতক কিছু মানুষের যা প্রাইভেট কার আছে। দেখা পোৱা গৈছে প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰাৰ দৃশ্য, ঠায়ে ঠায়ে এনেদৰে গছ উভালি পৰি ব্যাহত হৈ পৰিছে যাতায়াত। মাজনিশাৰ পৰা ব্যাহত হৈছে বিদ্যুৎ সেৱা, এতিয়াও কাৰ্যক্ষম কৰি তুলিব পৰা নাই এ পি ডি চি এলে, ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত। বিশেষকৈ পানীৰ নাটনিয়ে দিশহাৰা কৰি তুলিছে এতিয়া মহানগৰবাসীক, প্ৰায় 15 ঘণ্টাৰ পিছতো বিদ্যুৎ সংযোগ দিব নোৱাৰাত এ পি ডি চি এলৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে বিভিন্ন লোকে। ইফালে প্ৰকাণ্ড গছ পৰি যাতায়াত ব্যাহত হোৱা বহু পথত এতিয়াও মুকলিয়ে হোৱা নাই ৰাজপথ, এতিয়াও পথ মুকলি কৰিব পৰা নাই প্ৰশাসনে, ফলত ঘৰৰ ভিতৰতে আবদ্ধ হৈ আছে বহু অঞ্চলৰ লোক। আনহাতে গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত সৃষ্টি হৈছে একে পৰিৱেশ। আৰু এই বিষয়ে সবিশেষ কথা পাতিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰিয়বত গগৈৰ সৈতে। প্ৰিয়বত, আপোনাৰ ওচৰলৈ আহিছোঁ, দেখা পোৱা গৈছে এক প্ৰকাৰ তাণ্ডৱ লীলা, প্ৰকৃতিৰ তাণ্ডৱ লীলা, ৰিমলে যথেষ্ট প্ৰভাৱ পেলাইছে অসমত আৰু বিভিন্ন ঠাইত আমি দেখিবলৈ পোৱা গৈছোঁ গছ গছনিকে ধৰি বহুতো লোক আঘাত হৈছে। যদি আমি চাওঁ সমগ্ৰ একে পৰিৱেশ, সকলোতে একে পৰিৱেশ দেখিবলৈ পোৱা গৈছে, আপুনি বৰ্তমান ক'ত আছে আৰু ক'ৰ বিষয়ে ক'ব খুজিছে? নিশ্চয়কৈ বংগোপসাগৰৰ গৰ্ভত সৃষ্টি হোৱা এটা ঘূৰ্ণীবতাহ আচলতে ৰিমল, আৰু ৰিমলৰ তাণ্ডৱ বিগত কেইদিনত বহুকেইখন ৰাজ্যত তথা চুবুৰীয়া দেশ বাংলাদেশত দেখিবলৈ পোৱা গৈছিল কেনেদৰে বিধ্বংসী ৰূপ ধাৰণ কৰিছিল আৰু বহুতো লোকৰ ইতিমধ্যে প্ৰাণহানি হৈছিল। আমাৰ ভাৰতৰ পশ্চিমবংগকে ধৰি চুবুৰীয়া দেশ বাংলাদেশতো ইতিমধ্যে বহুকেইজন লোকৰ প্ৰাণহানি হৈছিল আৰু তাৰ প্ৰভাৱ কিছু পৰিমাণে হ'লেও অসম আৰু ওচৰ চুবুৰীয়া উত্তৰ পূৰ্বাঞ্চলত বিশেষকৈ আটাইকেইখন ৰাজ্যতে কম বেছি পৰিমাণে হ'লেও পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে। যোৱাকালি দিনটোৰ পৰা আমি সামগ্ৰিক পৰিৱেশ দেখুৱাই আছিলোঁ যে গুৱাহাটী মহানগৰীকে ধৰি অসমৰ বিভিন্ন প্ৰান্তত কেনেধৰণে ৰিমলৰ আংশিকভাৱে হ'লেও প্ৰভাৱ পৰিবলৈ আৰম্ভ কৰিছিল। আৰু যোৱা নিশাৰ দিনটোত বিশেষকৈ যথেষ্ট প্ৰভাৱ পৰা দেখিবলৈ পোৱা গ'ল আৰু গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণৰ সমস্যা দেখা দিলে বুলি ক'ব লাগিব। এক প্ৰকাৰে যোৱাকালি দিনৰ আৰম্ভ পৰা দিনৰ ভাগৰ পৰা আৰম্ভ হোৱা কিনকিনীয়া বৰষুণজাক কিন্তু আজি ক্ষন্তেক সময় আগতে থমকি ৰোৱা দেখিবলৈ পোৱা গৈছে আৰু যাৰ ফলত বিভিন্ন স্থানত ইতিমধ্যে কৃত্ৰিম বানপানী সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আৰু মই বৰ্তমান সময়ত উপস্থিত আছোঁ জ্যোতিচিত্ৰবনৰ সন্মুখত, গুৱাহাটী মহানগৰীৰ কাহিলিপৰা সমীপত যি জ্যোতিচিত্ৰবন আছে, জ্যোতিচিত্ৰবনৰ সন্মুখত আমি উপস্থিত আছোঁ আৰু ইয়াতে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে এডাল গছ বাগৰি পৰি আছিল ইয়াতে আৰু হয়তো কিছু সময় আগতে গছডাল আঁতৰোৱা হৈছে ইয়াৰ পৰা আৰু ইয়াৰ পৰা পৰিস্ফুট হৈছে যে গুৱাহাটী মহানগৰীৰ একেবাৰে কাষতে লাগি থকা এই অঞ্চলতে এনে এটা ঘটনা সংঘটিত হৈছে যে মহানগৰীৰ বিভিন্ন প্ৰান্তত নিশ্চয়কৈ প্ৰভাৱ পৰিব সেইটো কথাটো প্ৰায় খাটাং। আৰু এয়াই নহয়, কেৱল গুৱাহাটী মহানগৰী এতিয়া বিভিন্ন প্ৰান্তৰ বাবে আচলতে এক ভাবুকি নামি অহা দেখিবলৈ পোৱা গৈছে। যিসমূহ পাহাৰ অঞ্চলত আছে, পাহাৰ অঞ্চলৰ বাসিন্দাসমূহৰ বৰ্তমান সময়ত যিসমূহ কৃত্ৰিম বানপানীকে ধৰি আৰু যিহেতু পাহাৰ অঞ্চলত বতাহ প্ৰভাৱটো যথেষ্ট বেছি হয়, গতিকে পাহাৰ অঞ্চলত বৰ্তমান সময়ত আচলতে ভাবুকিটো বেছি হৈ পৰা দেখিবলৈ পোৱা গৈছে। ঠিক তেনেদৰে নামনি অঞ্চলত যিসমূহ নামনি অংশৰ ৰাস্তাসমূহ আছিল, ইতিমধ্যে কালি দিনৰ ভাগৰ পৰা আৰম্ভ হোৱা বৰষুণজাকে কিন্তু বিভিন্ন প্ৰান্তৰ নলা নৰ্দমাসমূহ ভৰি পৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰ লগতে যিসমূহ উপপথ আছিল তথা ৰাজপথ উপপথ সকলোতে পানী কিন্তু বৰ্তমান সময়ত আহি পৰা দেখিবলৈ পোৱা গৈছে। আৰু তাৰ লগতে ক'ব লাগিব যে বিদ্যুৎ যোগান ব্যৱস্থা কালি যেতিয়া ধুমুহা বুলি ক'ব লাগিব, আচলতে বতাহৰ প্ৰভাৱ যেতিয়া বাঢ়িবলৈ আৰম্ভ কৰিছিল গুৱাহাটীৰ বিভিন্ন প্ৰান্তত বিদ্যুৎ যোগান বিচ্ছিন্ন কৰা হৈছিল আৰু যি বিদ্যুৎ যোগান সেই তেতিয়াই বিচ্ছিন্ন হোৱা বৰ্তমান পৰ্যন্ত কিন্তু বিভিন্ন স্থানত গুৱাহাটী মহানগৰীৰ এক দুই স্থানৰ বিপৰীতে কিন্তু
যথেষ্ট সংখ্যক স্থানত আসলে যথেষ্টখিনি স্থানতে বর্তমান সময়লৈকে বিদ্যুৎ যোগান এ পি ডি চিলে তেওঁলোকে যোগাৰ কৰি দিব পৰা নাই আৰু যাৰ ফলত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হোৱা মহানগৰবাসী দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান উপস্থিত আছোঁ কাহিলিপাৰা, জনাইছিলোঁ যে কাহিলিপাৰা যিটো ৰাস্তা আচলতে কাহিলিপাৰা যোৱা ৰাস্তাটোত উপস্থিত আছোঁ। ইয়াতে আচলতে স্বাভাৱিকভাৱে দেখিবলৈ যদি পোৱা হয় স্বাভাৱিকভাৱে যদি চোৱা হয় তেন্তে ইয়াতে যথেষ্ট জনসংখ্যা বা জনসমাগম দেখিবলৈ পোৱা যায় এই ৰাস্তাটোত। কিন্তু আজিৰ দিনটোত যথেষ্ট হেৰেঙা বুলি ক'ব লাগিব এই যিটো পৰিৱেশ দেখি আছে বৰ্তমান সময়ত। আচলতে এইটো হেৰেঙা পৰিৱেশ ইয়াৰ স্বাভাৱিক জনজীৱনৰ ক্ষেত্ৰত, গতিকে স্বাভাৱিক জনজীৱনতো যে যোৱাকালি অহা এই যথেষ্ট প্ৰভাৱ পৰিছে। নিউজ18ৰ সাংবাদিকে দেখাই আছে, পুৱাৰে পৰা দেখাই আছে কিদৰে এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে, কেনেদৰে জনজীৱন ব্যৰ্থ হৈ পৰিছে, কেনেকৈ যাতায়াত ব্যাহত হৈ পৰিছে। আমি সমগ্ৰ পৰিৱেশ দেখুৱাই আছোঁ, প্ৰতিখন ঠাইৰ প্ৰতি মুহূৰ্তৰ খবৰ আমি দেখুৱাই আছোঁ। এয়া আমাক দেখুৱালে প্ৰিয়মতে কাহিলিপাৰাৰ পৰিৱেশ, এতিয়াও এই মুহূৰ্তত স্বাভাৱিক হোৱা নাই, জনজীৱন এতিয়াও ব্যাহত হৈ পৰিছে, ৰাস্তাত এতিয়াও গছ পৰিছে আৰু ব্যাহত হৈ পৰিছে, বিদ্যুৎ সেৱা এতিয়াও কোনো কোনো ঠাইত এতিয়াও ব্যাহত হৈ আছে। ধন্যবাদ জনাইছোঁ প্ৰিয়মত এই মুহূৰ্তত আপোনাক। ক্ষয়ক্ষতি আমি দেখাইছোঁ 20টা খবৰ, টপ 20 নিউজ অসমত ৰিমলৰ প্ৰভাৱ বিভীষিকা আজি দেখা পোৱা গৈছে 20খন ছবি। এয়া এখন স্কুলৰ বাছত এয়া দেখিবলৈ পাইছে, ঢেকীয়াজুলিত সংঘটিত হৈছে এখন স্কুল বাছত এনেদৰে গছ পৰি কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী আহত হৈছে। স্কুল বিদ্যালয় যিহেতু বন্ধ ঘোষণা কৰা নাছিলে, প্ৰতিদিনে অহাৰ দৰে ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছিলে স্কুললৈ আৰু বাছত উঠি এনেদৰে স্কুলত অহাৰ সময়তে অঘটনটো সংঘটিত হয়। এখন স্কুল বাছত এনেদৰে গছ পৰি আহত হৈছে কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী। এয়া বেবেজিয়াৰ দৃশ্য, তেজপুৰৰ দৃশ্য এয়া দেখাইছোঁ। তেজপুৰতো এনেদৰে গছ পৰিছে, গছ পৰি ব্যাহত হৈ পৰিছে যাতায়াত। বহু লোকৰ বাসগৃহ, বহু লোকৰ বাসগৃহ ভাঙি চুৰমাৰ হৈ পৰিছে, ৰাস্তাই ঘাটে পানী। শিলচৰৰ দৃশ্য, এতিয়া যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে শিলচৰত। ৰিমলৰ প্ৰভাৱৰ ফলত বিভীষিকা, এয়া আমি 20খন ছবি দেখুৱাইছোঁ, নিউজ18ৰ দৰ্শকসকলক দেখুৱাইছোঁ বিভিন্ন ঠাইৰ ক্ষয়ক্ষতি, বিভিন্ন ঠাইৰ কিদৰে তাণ্ডৱৰ সৃষ্টি হৈছে, কিদৰে তাণ্ডৱৰ কবলত পৰিছে, কিদৰে ৰিমলৰ প্ৰভাৱত পৰিছে বিভিন্ন ঠাইৰ আমি এয়া দেখুৱাই আছোঁ ভিজুৱেলছ। কৰিমগঞ্জৰ এয়া দৃশ্য, কিদৰে একাঠো পানীৰ সৃষ্টি হৈছে ধাৰাসাৰ নেৰাপ নেপেৰা বৰষুণৰ ফলত, এনেদৰে ৰাজপথত পানী। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে। বলেন, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু দেখা পোৱা গৈছে যে এক প্ৰকৃতি ধ্বংসলীলা বুলি ক'ব লাগিব, কালি নিশাৰে পৰা হোৱা বৰষুণৰ ফলত আজি ভোগ কৰিছে বিভিন্ন ঠাইৰ লোকে, বিভিন্ন লোকৰ ক্ষয় ক্ষতি হৈছে, বাসগৃহ ভাঙি চুৰমাৰ হৈছে, মুঠতে ক'ব লগা হ'লে এক কৰুণ, কেইবাজনো লোকৰ মৃত্যু হৈছে, আহত হৈছে বহু শিক্ষাৰ্থীও। নিশ্চয়কৈ প্ৰিয়ংকা, দেখিব পোৱা গৈছে চৌদিশে এতিয়া মাথোন হাহাকাৰ মই এটা পৰিৱেশেৰে বিৰাজ কৰিছে, কাৰণ যোৱাকালি নিশাৰ ভাগৰ পৰা যদি চাওঁ যে তেতিয়াহ'লে এই মুহূৰ্তলৈকে ৰাজ্যৰ কেইবাস্থানতো একেদৰে ঘৰ দুৱাৰ ভাঙিছে, বিভিন্ন স্থানত অঘটন সংঘটিত হৈছে, গছ গছনি ভাঙিছে। কিন্তু দুৰ্ভাগ্যজনক বিষয় এই ঘূৰ্ণীবতাহ, এই জলবায়ু পৰিৱৰ্তনৰ বিষয়টো এই মুহূৰ্তলৈকে যিহেতুকে বতৰ বিজ্ঞান কেন্দ্ৰই আগতীয়াকৈ প্ৰকাশ কৰিছিলে, কিন্তু ৰাজ্যৰ দুৰ্যোগ প্ৰশমন বিভাগে সেইধৰণে আগতীয়াকৈ ব্যৱস্থা গ্ৰহণ নকৰিলে। আৰু যদি আপুনি মন কৰে গুৱাহাটী ভি আই পি ৰোডৰ যি আচলতে সংঘটিত হৈছিলে মেগজিনৰ ওচৰত বাইক চলাই গৈ থকা অৱস্থাতেই দেখিব পোৱা গৈছিলে যে গছ ডাল ভাঙি তাৰ সেই ডাল পৰি এগৰাকী লোকৰ মৃত্যু হ'ল কেইটামান মুহূৰ্তৰ পূৰ্বে, সেই কথা পোহৰলৈ আহিছে। একেদৰে দেখিবলৈ পোৱা গৈছে মৰিগাঁৱৰ কথা ইতিমধ্যে পোহৰলৈ আহিছে। কিন্তু এই সকলোবোৰ দিশৰ আঁৰত যদি দুৰ্যোগ প্ৰশমন বিভাগে পূৰ্বে আগতীয়াকৈ তেখেতসকলে যদি ইয়াৰ ব্যৱস্থা ল'লেহেঁতেন বা জনতাক সজাগ সচেতনতা কৰাৰ ক্ষেত্ৰত গুৱাহাটী মহানগৰীৰ যিসমূহ স্থানত আচলতে সেই ধৰণৰ গছ গছনি আছে, যিসমূহ স্থানত হয়তো গছ এনেকুৱা ধৰণৰ বতাহৰ ফলস্বৰূপে গছ গছনি ভঙাৰ সম্ভাৱনা থাকিব পাৰে, সেইসমূহ যদি চাফ চিকুণ কৰিলেহেঁতেন তেতিয়াহ'লে হয়তো এনেকুৱা ধৰণৰ অঘটন সংঘটিত নহ'লহেঁতেন। একেদৰে দেখিবলৈ পোৱা গৈছে এই ঘটনাৰ পিছতে দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ কেইবাটাও স্থানত অঘটন সংঘটিত হৈছে দেখিবলৈ পোৱা গৈছে সেই ধৰণৰ পৰিৱেশসমূহৰ ক্ষেত্ৰত। নিশ্চিতভাৱে আগতীয়া যে সজাগ সচেতনতাৰ অভাৱ, আগতীয়াকৈ ইয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ অভাৱ, এই কথাখিনি কিন্তু স্পষ্টকৈ পুনৰবাৰ প্ৰমাণিত হৈছে।
হয় বলেন যেহেতু আগৰ পৰা এলার্ট জারি কৰি থকা হৈছিল যে ৰিমলৰ প্ৰভাৱ পৰিব আগতিয়া কৈ ইয়াৰ এলার্ট কৰি থকা হৈছিল এলার্ট জারি কৰা হৈছিল কিন্তু তথাপিটো যেহেতু কোৱা হৈছিল এনডিআরএফ এছডিআরএফ হাজু হৈ আছে হস্তম হৈ আছে প্ৰশাসনে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু তাৰ পিছতো দেখা পোৱা গৈছে কিছু কিছু জিলাত কোনো জিলাত বিদ্যালয় বন্ধ কথা কোৱা হৈছে কিন্তু এতিয়াও গুৱাহাটীকে ধৰি বহু জিলাত এতিয়াও বিদ্যালয় ঘোষণা কথা ঘোষণা কৰা নাই গতিকে এলার্ট হৈ থকাৰ পিছতো এলার্ট বুলি ঘোষণা কৰাৰ পিছতো এলার্ট নহয় চক আচলতে এইসমূহ সজাগ সচেতনতা বা যিসমূহ হাই এলাৰ্ট কৰাৰ কথা কোৱা হৈছে সেইসমূহ আচলতে কাগজে পত্ৰই বা সংবাদ মাধ্যমত তেখেতসকলে প্ৰকাশ কৰিছে কিন্তু বাস্তৱ ক্ষেত্ৰত জনসাধাৰণৰ মাজলৈ গৈ তেখেতসকলে যিধৰণৰ কাম কৰিব লাগিছিলে সেই কাম কৰাত তেওঁলোক ক'ৰবাত নহয় ক'ৰবাত যেন ব্যৰ্থ হৈছে এই কথাখিনি প্ৰতীয়মান হৈছে নহ'লে যদি গুৱাহাটী মহানগৰীতে আপুনি যদি চায় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে এগৰাকী লোকৰ মৃত্যু হ'বলগীয়া হ'ল আৰু ইয়াৰ একমাত্ৰ কাৰণ আছিলে মই উপস্থিত থকা এই ভি আই পি ৰোড এই ভি আই পি ৰোডতে দেখিবলৈ পোৱা গৈছিলে যে যিগৰাকী লোকে এই স্থানত তেখেতে আহিছিলে যে সেই স্থানত তেখেতে অতিক্ৰম কৰিছিলে তেতিয়াই গছৰ ডাল ভাঙি ব্যক্তিগৰাকীৰ মৃত্যু হ'ল যদিহে গুৱাহাটী মহানগৰীৰ এই স্থানসমূহ যিসমূহ স্থানত আচলতে বাহন চলাচল কৰা বা ৰাজপথৰ সেই সমীপত থকা সেই স্থানসমূহত যদি গছ গছনিসমূহ পৰাৰ সম্ভাৱনা থকা স্থানসমূহত সময় সময় যিধৰণে আচলতে বন বিভাগে তেখেতসকলক চোৱা চিতা কৰে সেয়াও যদি কৰিলেহেঁতেন তেতিয়াহ'লে হয়তো এই অঘটন সংঘটিত নহ'লহেঁতেন একেদৰে আপুনি উল্লেখ কৰিছে যে স্কুল কলেজ বন্ধৰ ক্ষেত্ৰত কথা কোৱা হৈছে যে যি সময়ত উৎকট গৰম চলিছিলে সেই সময়ত গুৱাহাটী মহানগৰীৰ স্কুল বিদ্যালয়সমূহ কিন্তু খোলা আছিলে বিপৰীতে দেখিবলৈ পোৱা হৈছে যেতিয়াই সম্ভাৱনা পোৱা হৈছিলে বতাহ আহিব ঘূৰ্ণি বতাহ আহিব সেই ধৰণৰ সম্ভাৱনা পোৱা সময়ছোৱাতেই আচলতে জাননী জাৰি কৰা হ'ল যে ৰাতিপুৱা ভাগতে তেখেতসকলক স্কুল দিয়া হ'ল 7:30 বজাৰ পৰা গতিকে এইসমূহৰ ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত তেখেতসকলে নিজৰ দায়িত্বহে পালন কৰিলে কিন্তু দায়িত্বটো কিমান সদিচ্ছাৰে পালন কৰিলে বা আচলতে কোনখিনি সময়ত তেখেতসকলে দায়িত্ব অধিকভাৱে পালন কৰিব লাগিছিলে বা ক'ত কৰিব লাগিছিলে কিন্তু সময়মতে কিয় কৰা নহ'ল এই কথাখিনি আছিলে আজি দেখা পোৱা গৈছে বহু ছাত্ৰ ছাত্ৰীৰ আঘাতপ্ৰাপ্ত হৈছে তাৰ পিছতে যেন বন্ধ কথা ঘোষণা কৰিছে মানে আগতীয়াকৈ যদি সষ্টম হৈ থাকিলেহেঁতেন আগতে ঘোষণা কৰিলেহেঁতেন কিন্তু তেনেধৰণৰ যিহেতু আগজাননী দিয়া হৈছিলে এনে বতৰৰ বাবে আগজাননী প্ৰকাশ কৰিছিলে বতৰ বিজ্ঞান কেন্দ্ৰই কিন্তু তাৰ পিছতো কোনো ধৰণৰ তেনেকুৱা ঘোষণা কৰা নহ'ল নিশ্চয়কৈ সেই কথাখিনিয়ে আচলতে দেখিব পোৱা গৈছে আচলতে তেখেতসকলে আগতীয়া জাননী প্ৰদান কৰিলে কিন্তু জাননীসমূহ আচলতে কি ধৰণৰ জাননী হ'ল বা জনতাক সজাগ সচেতন কিদৰে কৰা হ'ল এই কথাখিনি স্বাভাৱিকতে প্ৰশ্ন ৰৈ গৈছে গতিকে আজিও দেখিব পোৱা গৈছে 5:30 বজাত দুৰ্যোগ প্ৰশমন বিভাগৰ এখন প্ৰতিখন জিলাৰ উপ আয়ুক্তসকলক লগত লৈ এখন গুৰুত্বপূৰ্ণ বৈঠক আছে ৰাজ্য চৰকাৰৰ মুখ্য সচিবে এই বৈঠকখনতে অংশগ্ৰহণ কৰিব পৰ্যালোচনা কৰিব আটাইকেইখন জিলাতে হোৱা ক্ষতি ক্ষয়ক্ষতি আৰু সেইসমূহ বিশেষকৈ গুৱাহাটী মহানগৰীত যদি চোৱা এটা ভীষণ সমস্যা হৈছে যে এই মুহূৰ্তত চায়ে চায়ে বিদ্যুৎ কৰ্তন হৈছে সমান্তৰালভাৱে বিদ্যুৎ কৰ্তন হোৱাৰ ফলস্বৰূপে সেইসমূহ স্থানত লোকে এতিয়া মানুহে আচলতে মটৰ লগাই তেখেতসকলে পানী সংগ্ৰহ কৰিব পৰা নাই কাৰণ বিদ্যুৎ কৰ্তন আছে গতিকে তেনে স্থানসমূহত পানী যোগান খাদ্য যোগানৰ ক্ষেত্ৰত আচলতে কি ব্যৱস্থা গ্ৰহণ কৰিব ইতিমধ্যে আমি দেখাই আছো বিভিন্ন ঠাইৰ ক্ষয় ক্ষতি কিদৰে এক হাহাকাৰময় পৰিৱেশ সৃষ্টি হৈছে জনজীৱন ব্যাহত হৈ পৰিছে আমি বিভিন্ন ঠাইৰ পৰিৱেশ দেখুৱাই আছোঁ আমি পুৱাৰে পৰা নিউজ 18 দৰ্শকসকলক দেখুৱাই আছোঁ আমি ধুবুৰীৰ দৃশ্য দেখুৱাইছোঁ ধুবুৰীৰ এয়া দৃশ্য এনেদৰে বিদ্যুতৰ খুঁটা পৰি পুৱাৰে পৰা বিদ্যুৎ কৰ্তন হৈ আছে আৰু তাৰ ফলত ভুগিবলগীয়া হৈছে অঞ্চলবাসীয়ে বিভিন্ন ঠাইত পুৱাৰে পৰা নাই বিদ্যুৎ নিশাৰে পৰা বিদ্যুৎ কৰ্তন হৈছে আৰু তাৰ ফলত খোৱা পানীৰ অভাৱত ভুগিছে একাংশ লোকে এয়া পলাশবাৰীৰ দৃশ্য এয়া পলাশবাৰীৰ দৃশ্য আমি দেখুৱাই আছোঁ পলাশবাৰীটো এনেদৰে গছ উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰি ৰাস্তা ঘাট এনেদৰে আৱৰি ধৰিছে যাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত শদিয়াৰ পৰা ধুবুৰীলৈকে আমি বিভিন্ন ঠাইৰ পৰিৱেশ দেখুৱাই আছোঁ বিভিন্ন ক্ষয় ক্ষতি কিদৰে একাংশ লোকে ভুগিছে আজি প্ৰায় নিশাৰে পৰা অহা ধুমুহা বৰষুণৰ ফলত এয়া আমি দেখাইছোঁ বাহনৰ ক্ষতিগ্ৰস্ত হৈছে প্ৰকাণ্ড গ্ৰছ পৰি পৰিছে কেইবাখনো বাহন ক্ষতিগ্ৰস্ত হৈছে এই ধুমুহাৰ ফলত নুমলীগড়ৰ দৃশ্য এয়া এনেদৰে পাৰ্কিং কৰি থোৱা অৱস্থাত পাৰ্ক কৰি থোৱা অৱস্থাত গছ বাগৰি পৰে বাহনৰ ওপৰত এয়া মিছামাৰীৰ দৃশ্য এখন স্কুল বাছৰ ক্ষতি হৈছে আমি আগতেও দেখাইছোঁ স্কুল বাছৰ ওপৰত বাগৰি পৰিছে বাছ তাৰ ফলত আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও শিক্ষাৰ্থী অসমত বিভীষিকা ৰিমলৰ
বিভীষিকা, ৰিমলৰ প্ৰভাৱ, এই বিশখন ছবি আমি দেখাইছোঁ। বিভিন্ন ঠাইৰ বিশখন ছবি আজিৰ দিনটোৰ ক্ষয় ক্ষতিৰ আজিৰ দিনটোৰ ছবি। এই ছবিকেইখন চালে অনুমান কৰিব পাৰিব যে কিমান ক্ষয় ক্ষতি হৈছে, কেনেদৰে ব্যাহত হৈ পৰিছে সাধাৰণ জনজীৱন। ৰাজপথত আবদ্ধ হৈ পৰিছে বহু বাহন, বহু লোক এতিয়াও আবদ্ধ হৈ আছে, বহুত ঠাইত এতিয়াও ৰাস্তাত পৰি আছে গছসমূহ। বোকাখাটতো সেই একেই দৃশ্য, পুৱাৰে নিশাৰে পৰা অহা বৰষুণৰ ফলত তেনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি ৰাস্তাত এনেদৰে গছ পৰি আছে। কোনো কোনো ঠাইত এনেদৰে গছসমূহ উঠাবলৈ সক্ষম হৈছে যদিও এতিয়াও কোনো কোনো ঠাইত একে অৱস্থা, এতিয়াও উঠাব পৰা নাই সেইসমূহ গছ, যাৰ বাবে এতিয়া ব্যাহত হৈ পৰিছে জনজীৱন। ৰাস্তা ঘাটত এতিয়াও যথেষ্ট লোক আবদ্ধ হৈ আছে। এয়া গুৱাহাটীৰ দৃশ্য, গুৱাহাটীৰ পাণবজাৰতো আজি দেখা পোৱা গৈছে গছ পৰি দুখন বাহনৰ ওপৰত বাগৰি পৰিছে গছ। দুখন বাহনৰ গছ পৰি সম্পূৰ্ণৰূপে ভাঙি গৈছে বাহন দুখন। আৰু এনেদৰে ওলাই আহিছিলে লোকসকল পোৱালে, পোৱা যেতিয়া কামলৈ বুলি, অফিচলৈ বুলি বা স্কুললৈ বুলি ওলাই অহাৰ পিছত এনেদৰে বহু লোক আবদ্ধ হৈ থাকিব লগা হৈছিলে। বহু সময় ধৰি আবদ্ধ হৈ আছিল লোকসকল। এই আজাৰাৰ দৃশ্য, আজাৰাতো একেই দৃশ্য দেখিবলৈ পোৱা গৈছে। পুৱাৰে পৰা অহা, নিশাৰে পৰা অহা বৰষুণত এনেদৰে পুৱাৰে পৰা এক হুলস্থুলীয়া পৰিৱেশ, যথেষ্ট ক্ষয় ক্ষতি দেখিবলৈ পোৱা গৈছে আজাৰাত।